আপুনি আপোনাৰ সন্তানক নিজৰ আত্মৰক্ষাৰ লগতে নিজৰ দেহটো সুস্বাস্থ্য কৰি তুলিব বিচাৰে নেকি? যদি বিচাৰে, ধেমাজি জিলা বৰদলনী শংকৰদেৱ শিশু নিকেতনৰ প্ৰাংগণত ললিতাৰ নেতৃত্বত মাৰ্শাল আৰ্ট শিকাই থকা হৈছে আৰু আজি তাৰ প্ৰাংগণত আহি উপস্থিত হৈছোঁহি আৰু মই ললিতাৰ কাষতে বহি আছে আৰু ললিতাৰ লগত কথা পাতিম আৰু কি ধৰণে ললিতা ইমান এটা গৰমৰ দিন বুলি ক'ব লাগিব, গৰমৰ দিনৰ লগতে এইসমূহ ৰ'দে বৰষুণে ত্যাগ কৰি যে এই ছাত্ৰ ছাত্ৰীসকলক বা আমাৰ গাঁও অঞ্চলত বসবাস কৰা বা শিশুসকলক বিশেষকৈ যে আগবঢ়াই নিয়াত লক্ষ্যৰে আগবাঢ়ি আহিছে এই ক্ষেত্ৰত মই ললিতা বা পোনপ্ৰথমে সেই সমগ্ৰ কথাখিনি জানিবলৈ চেষ্টা কৰিম আৰু পোনপ্ৰথমে মই এতিয়া ললিতাৰ ওচৰলৈ আহিছোঁ, কি ক'ব দাদা? ধন্যবাদ বন্ধু। প্ৰথম কথাটো হ'ল মোৰ ইয়াতে দুবছৰ হ'ল, বৰদলনী মাৰ্শাল আৰ্ট একাডেমি নামেৰে এখন অনুষ্ঠান এটা মই ইয়াতে গঢ় দিলোঁ আৰু এই গঢ় দিয়াত মোৰ অকলেই গোটেই কথাটো নহয়, ক্ৰেডিটটো নহয়, ইয়াতে অভিভাৱকসকল জড়িত আছে, ছাত্ৰ ছাত্ৰীসকল জড়িত আছে আৰু তোমালোকো জড়িত আছা। আৰু প্ৰথম কথাটো মাৰ্শাল আৰ্ট শিকিব এইকাৰণেই লাগে বোলো, আপুনি নিজৰ স্বাস্থ্যটো সুস্থ কৰি ৰাখিবৰ কাৰণে। কিছুমানে ভুল ধাৰণা এটা লয় যে কি মাৰ্শাল আৰ্ট শিকিলে বা কাৰাটে টেকোৱনডো এনেকৈ কুংফু মুইথাই শিকিলে যে মানুহ ফাইটাৰ হ'ব বা ৰোড ফাইট কৰিব বা কাজিয়া কৰিব, এনেধৰণৰ আচলতে এই মানসিকতাটো বহুত দিনলৈকে চলি আছিল। আৰু এটা কথা ক'ব লাগিব, আজি প্ৰায় 15-20 বছৰ আগলৈকে বৰদলনীৰ মাৰ্শাল আৰ্টৰ নাম এটা আছিল, কিন্তু মাজতেই মানুহৰ চিন্তাধাৰাবিলাক অলপ ভুল হৈছিল আৰু সেই ভুল হোৱাৰ বাবে 10-15 বছৰ কিন্তু বেক হৈ গ'ল। আৰু বেক হোৱাৰ পাছত শংকৰদেৱ শিশু নিকেতনৰ কেইজনমান টিচাৰক মই শলাগ ল'ব লাগিব, এইকাৰণে তেওঁলোকে আচলতে মোক এই প্লেটফৰ্মখন দিলে। তেওঁলোকে মোক ক'লে যে আমাৰ ষ্টুডেণ্টখিনি অকণমান তুমি চাই দিব লাগিছিলে, পাতা কথাখিনি পাতা আৰু যদি পাৰা সময় এটা দিয়া, তেনেধৰণে মই আচলতে প্লেটফৰ্মখন ল'লোঁ। সেইকাৰণে মই পোনপটীয়াকৈ শংকৰদেৱ শিশু নিকেতনৰ যিখন কৰ্তৃপক্ষ আছে তেওঁলোকক মই ধন্যবাদ এইকাৰণে জ্ঞাপন কৰিবলৈ লৈছোঁ, তেওঁলোকে প্লেটফৰ্মখনো দিলে আৰু ইয়াৰ যি শ্ব'টো মই সপ্তাহত দুদিন তেওঁলোকে মোক এৰি দিয়ে, এইটো মই সেইকাৰণে তেওঁলোকক পুনৰবাৰ ধন্যবাদ জনাইছোঁ। এতিয়া প্ৰথম কথাটো হ'ল মাৰ্শাল আৰ্টটো এইকাৰণেই শিকিব লাগে যে তেওঁ যদি সুস্থ থাকিব বিচাৰে, সেইটো বয়সৰ কোনো লিমিট নাথাকে, যোনেই শিকিব বিচাৰে তেওঁলোকে মোৰ ইয়াতে যোগাযোগ কৰিব পাৰিব। আৰু মোৰ 3টাৰ ইয়াতে ছাবজেক্ট আছে, প্ৰথম কথাটো হৈছে অফিচিয়েল টাইপত মই চাৰ্টিফিকেট প্ৰডিউচ কৰিব পাৰোঁ, কাৰাটে মোৰ কাৰাটেবোৰ মই দিয়াব পাৰোঁ আৰু টেকোৱনডো তেওঁলোকে কোনোবাই যদি বেছি শিকিব বিচাৰে বা ফাইটিং শিকিব বিচাৰে তাতো হৈ যাব আৰু মৈথাইও যদি শিকিব বিচাৰে আপোনাৰ মৈথাইও শিকিব পাৰিব। আৰু কথাটো হ'ল MMA খেলিব পৰা মই এটা প্লেটফৰ্ম ইয়াতে দিব পাৰোঁ, গতিকে মই কোনোবাই যদি অভিভাৱকে যদি ইচ্ছুক অভিভাৱকে যদি তেওঁলোকৰ কন্যা সন্তান বা ল'ৰাজনক যদি তেওঁলোকে ইয়াত যদি পঠাব বিচাৰে, এই ক্লাবলৈ যদি পঠাব বিচাৰে, তেওঁলোকক মই হাৰ্দৰে ৱেলকাম জনাইছোঁ। আৰু ইয়াতে বৰ বিশেষ মই ফিজ পাতি লোৱা নাই, এইকাৰণে লোৱা নাই, মোৰ লক্ষ্য উদ্দেশ্য এটাই যে বৰদলনীৰ মাৰ্শাল আৰ্টটো জীয়াই থাকক আৰু তেওঁলোকে মোৰ জৰিয়তে যদি কোনোবাই আছাম বিশ্বত বা অলিম্পিক বা কোনোবা এনেধৰণৰ প্লেটফৰ্মত যদি যাব বিচাৰে তেতিয়া মই অত্যন্ত সুখী হ'ম। তো সেইকাৰণে মই ভাবিছোঁ কি ইয়াতে আজি 1.5 বছৰ অধিক হ'ল, অৰ্থাৎ মোটামুটি 2 বছৰ ওচৰাচি হ'ল এইসকল ছাত্ৰ ছাত্ৰীয়ে শিকি আছে আৰু এইবছৰো মোৰ ইয়াতে 12জনমান নিউ ছাত্ৰ ছাত্ৰী আহিছে, তেওঁলোকে দেখিছে আপোনালোকে ক্লাছ চলি আছে আৰু মই বছৰি যিটো ফিজ হয় ফিজটো মই একদম সামান্য লওঁ, কম মান আপুনি ভাবিব নোৱাৰিব, মই সামান্য কম, এইকাৰণে লওঁ ময়ো গ্ৰাম্যাঞ্চলৰ ল'ৰা, মই জানো যে সকলোৱে এইটো আৰ্থিক সমস্যা এটা হয়, সেইকাৰণে মই বছৰি যিটো এডমিশ্যন ফিজ হয় সেইটো 500 টকা লওঁ আৰু মাহিলী যিটো ফিজ তাতকৈ কম, মাত্ৰ 150 টকা লওঁ, 150 টকাত মই অকল অহা যোৱা কৰিবলৈ লওঁ। আৰু এটা কথা, গুৰুক যদি দক্ষিণা নিদিয়ে তো শিক্ষা লাভ নহয় ছাত্ৰজনে, সেইকাৰণে মই সেই 150 টকাটো সেইকাৰণেই লওঁ আৰু যদি মই পাৰিলোহেঁতেন, যদি মোৰ আৰ্থিক অৱস্থা ভাল হ'লে মই সেই 150 টকা এৰি দিলোঁ, মোৰ কথাটো হ'ল সিমানে আছিলে। এতিয়া সেইকাৰণে মই পুনৰবাৰ আহ্বান জনাইছোঁ, যদি কোনোবা অভিভাৱকে যদি আহিব বিচাৰে তেতিয়াহ'লে মোক নাম্বাৰটো লৈ ল'ব পাৰিব, মই কৈ দিছোঁ 7002747125, পুনৰ কৈছোঁ 7002747125, এই নম্বৰ কণ্টেক্ট কৰিলে হ'ব, নহ'লে টুলটুল আছে, টুলটুলত কণ্টেক্ট কৰিলেও হ'ব। যদি কোনোবাই যদি মোৰ এই অনুষ্ঠানটো চাবলৈ আহিব বিচাৰে তেতিয়াহ'লে আপোনালোকে শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ প্ৰাংগণত আহিলেও হ'ব, অন্যথা যিটো বৃদ্ধ পেঞ্চনাৰ বৰদলনী বৃদ্ধ পেঞ্চনাৰ ভ্ৰমণ তাতো আপোনালোকে লগ কৰিব পাৰিব, ইমানে আছিল। আৰু ৰ'দ আৰু বৰষুণে কেতিয়াবা আধা বিঘিনি দিয়ে, সেইটো মানে আচলতে মই এই অনুষ্ঠানটো থকাৰ কাৰণে মোৰ সেইখিনি সমস্যা অহা নাই, কেতিয়াবা মনলৈ এনেকুৱা সমস্যা এটা আহে, নিজস্ব যদি ষ্টুডিয়াম এটা থাকিলেহেঁতেন বা নিজস্ব যদি যাৱতীয় সা সামগ্ৰী থাকিলে, যাৱতীয় সা সামগ্ৰী আছে কিন্তু মই সদায় অনা নিয়া কৰিবলৈ আমাৰ দূৰ হয়, মোৰ ঘৰৰ পৰা যেতিয়ালৈ 2 কিলোমিটাৰ হয়, তো সেইকাৰণে মোৰ কিকবেগ এটা বা পেটখিনি থ'বলৈ এটা জেগা নাই, তো তেনেধৰণৰ সমস্যা কিছুমান হয়। যদি কোনোবাৰ চাওঁ কি হয়, কোনোবা যদি এনেকুৱা সহায় কৰা মানুহ ওলায়, মই কৈছোঁৱেই যদি কোনোবা সহায় কৰা মানুহ ওলায় তেতিয়াহ'লে মই সুখী হ'ম। আৰু এতিয়া ৰ'দ দিলে ধৰক গছ গছ পাত লগতে কৰোঁ,
বৰষুণ দিলে যিটো বিধৱা বিধৱা পেঞ্চনৰ ভ্ৰমণ আছে তাতে কৰা যায়। কিন্তু কেতিয়াবা এনেকুৱা হয় মানে তেওঁলোকৰ কেতিয়াবা মিটিং থাকে বা বেলেগ বিভিন্ন অনুষ্ঠানৰ তাত কেতিয়াবা মিটিং হয়, তেতিয়া মোৰ যথেষ্ট অসুবিধা হয় মানে স্পষ্ট ইণ্ডিয়ান মানে যদি বৰলাইন থাকিলে তেতিয়া অকণমান সুবিধা হ'ব। হয়, এতিয়া আহক ইয়াত যিসকল ছাত্ৰ ছাত্ৰী বিশেষকৈ ইয়াত সেই মাৰ্শাল আৰ্ট শিকি আছে, বিভিন্ন সময়ত আজিকালি যে দিনে নিশাই হওক বা বিভিন্ন সময়ত সৰু সৰু ল'ৰা ছোৱালীৰ পৰা আদি কৰি ডাঙৰ মানুহেই আজিকালি বিপক্ষ পাৰ্টি বুলি ক'ব লাগিব বা দুষ্কৃতিকাৰীয়ে মানুহক আঘাত কৰিবলৈ বিচাৰে টুপুককৈ। যদি আপুনি দুৰ্বল হয় বা দুৰ্বল হ'লেও বা নহ'লেও কিন্তু আপোনাক দুষ্কৃতিকাৰীয়ে কিছুমান তাৰমানে আঘাত কাঢ়িব বিচাৰিছে, যদি আপুনি সেই সময়ত নিজক কি ধৰণে সেই পৰিস্থিতিৰ পৰা বাচি আহিব বা বচাই আনিব আৰু দহজন মানুহৰ পৰা কি ধৰণে আপুনি সেই পৰিস্থিতিৰ মাজৰ পৰা ওলাই আহিব পাৰিব, এই ক্ষেত্ৰত মাৰ্শাল আৰ্ট হওক বা নিজৰ যি এতিয়া ললিতা যিসমূহ প্ৰদান কৰি আছে সেইসমূহ সদায় গুৰুত্বপূৰ্ণ হিচাপে তাৰমানে আপোনাৰ জীৱনত আত্মৰক্ষা কৰি আপুনি বাচি আহিব পৰা এটা সুবিধা ইয়াত থাকে। সুস্বাস্থ্য কৰি তুলিবৰ বাবে খেল ধেমালি যিহেতু বহুত জৰুৰী, তাৰ লগ সমান্তৰালভাৱে মাৰ্শাল আৰ্টো বহুত জৰুৰী বুলি ক'ব লাগিব। আৰু আমি চাম এতিয়া পৰিৱেশ দেখুৱাম চোৱা আপোনালোকক আৰু ইয়াত